নমস্কাৰ, মোৰ চেনেলটিলৈ স্বাগতম জনাই পুনৰ এটি ৰেচিপি লৈ আহিছোঁ। আজিৰ এই ৰেচিপিটো স্কুলীয়া ল'ৰা ছোৱালীক টিফিনত দিব পৰাকৈ বনাইছোঁ। ইয়াতে মই গাজৰ এটা ৰুকি লৈছোঁ, এটা পিঁয়াজ কুটি লৈছোঁ, লং ইলাচি আৰু বাদাম কেইটামান লৈছোঁ। এইখিনি লৈ কেৰাহী এখন গেছত পাতি দিছোঁ। তেলখিনি দি মই ইয়াতে লং আৰু ইলাচিখিনি দি দিলোঁ। এতিয়া ইয়াতে গাজৰখিনি দিলোঁ। গাজৰ আৰু পিঁয়াজ একেলগে দিছোঁ। গাজৰ আৰু পিঁয়াজখিনি দি অকণমান লৰাই দিছোঁ। লৰাই দি আকৌ ইয়াতে মই বাদামখিনি দি দিছোঁ। বাদামখিনি দিলোঁ, কিন্তু বাদামখিনি দিয়া ভিডিঅ'টিত নাহিল। বাদাম আৰু খিচমিচ দুয়োটাই দি দিছোঁ। এতিয়া ইয়াতে মই অকণমান জিৰা গুড়ি দিলোঁ। আকৌ এবাৰ লৰাই দিছোঁ। গাজৰখিনি কেঁচা গোন্ধটো যোৱালৈকে এনেদৰে অলপ সময় লৰাই দিছোঁ। এতিয়া ইয়াতে মই গৰম ভাত দিছোঁ, যিহেতু স্কুলৰ বাবে বনাইছোঁ, স্কুলত টিফিনৰ বাবে বনাইছোঁ, সেইকাৰণে গৰম ভাত দিছোঁ। গৰম ভাতখিনি অলপ সময় লৰাই দিম। এনেদৰে অকণমান লৰাই দি ইয়াতে নিমখখিনি দি দিলোঁ। আকৌ লৰাই দিলোঁ। এতিয়া ইয়াতে মই 1 চামুচ ঘি দিম। এনেদৰে বনালে অলপ টিফিনটো সোৱাদ লগা হয়, সেইকাৰণে মই এনেকৈ বনালোঁ। 1 চামুচ ঘি দিলোঁ। ঘিখিনি দি আকৌ লৰাই দিছোঁ। ইয়াতে মই 1 চামুচতকৈ অকণমান কম চেনি দিলোঁ। আকৌ দুবাৰমান লৰাই দি নমাই থ'ম। মোৰ হৈ গৈছে। যদি ভিডিঅ'টি চাই ভাল লাগিল কমেণ্ট কৰি জনাব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। এয়া হৈ গ'ল। এনেদৰে আপোনালোকেও বনাব। ভিডিঅ'টি ইমানতে শেষ কৰিলোঁ। ধন্যবাদ।